গঞ্জৰ ভাৰত বাংলা সীমান্ত নিৰ্ধাৰণকাৰী নৈ কুচিয়াৰা চলি আছে বিসৰ্জন পৰ্ব আৰু প্ৰতি বছৰে কিন্তু ইয়াতে এক নান্দনিক দৃশ্য পৰিলক্ষিত হয়। ইফালে যদি আমি দেখোঁ ইয়াতে যে ভাৰতৰ ফালে করিমগঞ্জত বিসৰ্জন পৰ্ব চলি থাকে আৰু আমাৰ পিছফালে ইয়াতে যদি দেখা যায় যেন বাংলাদেশৰ যে জকিগঞ্জ আছে এইখন কুচিয়াৰা নৈ সিপাৰত বাংলাদেশৰ জকিগঞ্জত বিসৰ্জন পৰ্ব চলি থাকে। যদিও এই বছৰ কিছু অশান্ত জৰ্জৰ আছে, বাংলাদেশত ইমান এটা পূজা হোৱা নাই, কিছুমান যদিও মূৰ্তিৰ ক্ষেত্ৰত সলনি কৰি ইয়াতে বেনাৰ লগোৱা হৈছে, বেনাৰ লগাই মূৰ্তি বিসৰ্জন মূৰ্তি দুৰ্গা পূজা প্ৰতিমাৰ পূজা কৰা হৈছে। গতিকে ইয়াতে কিন্তু এইবাৰ এই আগৰ পূৰ্বৰ দৰে কিন্তু যে বিসৰ্জন পৰ্ব নাই, অলপ ম্লান আছে, কিন্তু তথাপি আয়োজন আছে বহু অংশ। এই যে লোকসকল আমি দেখিবলৈ পাইছোঁ তেওঁলোকসকল আচলতে বাংলাদেশৰ, তেওঁলোকৰ বাংলাদেশৰ ভকত লাগিছে, বাট চাই আছে আৰু বিশেষকৈ তেওঁলোকে আচলতে করিমগঞ্জৰ যে বিসৰ্জন পৰ্ব এয়া চাই আছে। আৰু আমি বৰ্তমানে ভাৰত বাংলা সীমান্তত এইখন নাৱেৰে গৈ আছোঁ আৰু এই নাৱত কিন্তু উত্তৰ করিমগঞ্জৰ বিধায়ক কমলাকৰ দেৱ প্ৰকাশ্য আছে, তেওঁৰ সৈতে আমি অলপ কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰতি বছৰ কিন্তু এটা ভাল দৃশ্য পৰিলক্ষিত হয়, এইবাৰ অলপ ম্লান দেখিবলৈ পোৱা গৈছে, কি ক'ব? পোনপ্ৰথমে মই গোটেই অসমৰ ৰাইজলৈ বিজয়াৰ আন্তৰিক প্ৰীতিৰ শুভেচ্ছাটো জ্ঞাপন কৰিলোঁ। আচলতে এই যে মনোৰম দৃশ্য যিটো আপুনি ক'তো দেখা নাপায়, আৰু অসমততো একদম বিৰল এই দৃশ্যবিলাক। ভাৰতবৰ্ষত এটা দুটা ঠাইত এনেকৈ দেখা যায় যে আমি ভাৰতবৰ্ষৰ প্ৰতিমান নিৰঞ্জন কৰি আছোঁ আৰু আনপিনে বাংলাদেশে সিহঁতৰ প্ৰতিমান নিৰঞ্জন কৰি আছে। সেইটো কাৰণে মানে এইটো এটা আমাৰ কাৰণে এটা বিৰাট এটা চাব লগা বস্তু। আৰু মই ভাবোঁ যে গোটেই ভাৰতবৰ্ষৰ ৰাইজ আজি আচলতে এনেকুৱা এনেকুৱা এটা ঠাইত যেনেকুৱা ভাৰত বাংলাদেশৰ দুইটা পৰ্চনত প্ৰতিমা নিৰঞ্জন কৰি থাকে, আমি প্ৰত্যেকটা বছৰ আমি চাই থাকোঁ এনেকুৱা এটা সুন্দৰ এটা বাতাৱৰণ। কিন্তু আপুনি যিটো কৈছে আৰু যে এবাৰ অকণমান ম্লান দেখা পাইছোঁ, আচলতে কথাটো হৈছে মাইণ্ডছেট যিটো হৈছে। আগতে কি হৈছিলে যে পূজা বুলি আছিলে বেলেগ এটা পৰিৱেশ আছিলে, কিন্তু বাংলাদেশৰ আজিকালি দেখা গৈ গৈছে মন্দিৰ ভাঙা হয়, পূজাৰ আগতে মূৰ্তি ভাঙা হয়। এই যে যিবিলাক মৌলবাদী যিবিলাক আছে, মৌলবাদীৰে কি কৰে যে তাতে এটা মানে যে পূজাৰ মূৰ্তি মূৰ্তি তাৰপিছতে মন্দিৰ ভাঙাৰ এটা সিহঁতৰ এটা এটা মাইণ্ডছেট এটা হৈ গ'ল। সেইটো কাৰণে মই ভাবোঁ যে তাৰপিছতেও আজি দুৰ্গা পূজা হৈ আছে আৰু আমাৰ বিৰাট ভাল লাগিছে এজন সনাতন ধৰ্মাৱলম্বী হিচাপে আগন্তুক দিন যাতে এই পৰিৱেশটো যাতে অক্ষুণ্ণ থাকে আৰু সুস্থ সুন্দৰ বাতাৱৰণ থাকে, মায়ে যাতে আশীৰ্বাদ দিয়ে আৰু অশুভ শক্তি বিনাশ কৰি জানে, শুভ শক্তি যাতে অশুভ শক্তিৰ আবিৰ্ভাৱ কৰি জানে, যাতে অশুভ শক্তি যাতে বিনাশ কৰে আৰু আগন্তুক যাতে ভাল এটা পৰিৱেশ হয় এইটো আমি বিচাৰিছোঁ। মই নিশ্চয়কৈ সকলোৱে বিচাৰে যেন মাক আশীষ, মাৰ পৰা আশীষ বিচাৰে আৰু অশুভ শক্তি বিনাশ কৰাৰ বাবে সকলোৱে কামনা কৰে। কিন্তু বাংলাদেশৰ যে পৰিস্থিতি, বাংলাদেশৰ পৰিস্থিতি আচলতে আমি বেছি ক'ব নিবিচাৰোঁ, কিন্তু যিখিনি সংবাদ মাধ্যমত সদায় আহি থাকে মূৰ্তি ভাংচুৰ আৰু ইয়াকে লৈ, কিন্তু এইবাৰ কিন্তু আমি যেন সিপাৰত যি দৃশ্য দেখিবলৈ পাইছোঁ, ৰাইজ আছে, ভকত ৰাইজ আছে বা বাংলাদেশৰ যে স্থানীয় প্ৰশাসন জকিগঞ্জ প্ৰশাসনে যথেষ্টখিনি ব্যৱস্থা কৰিছে বা ইয়াতে আহি বহুত ৰাইজ উপস্থিত হৈছে, সকলোৱে ভাৰতৰ দৃশ্য দেখি আছে। কিন্তু যে প্ৰায় প্ৰতি বছৰ আমি দেখোঁ যেন এইখন যে সীমা নিৰ্ধাৰণকাৰী নৈৰ ওপৰত কিন্তু এটা নাৱৰ ওপৰত, এটা দুটা নাৱৰ ওপৰত উঠাই অতি আনন্দ ফূৰ্তিৰে কীৰ্তন ঢাক ঢোল বজাই যে বিসৰ্জন পৰ্ব হয়, এনেদৰে পৰিস্থিতি কিন্তু এইবেলি নাই। আৰু এইবেলি যি পৰিস্থিতি থিয় হৈছে ইয়াতে, ইয়াতে তেওঁলোকে আচলতে যেন ভাৰতৰ প্ৰতিমা যেন নিৰঞ্জন, যি প্ৰতিমা নিৰঞ্জন হৈ থাকে করিমগঞ্জৰ ভাৰতৰ ভাৰত বাংলা সীমান্তৰ যে বিসৰ্জন ঘাট আছে, এই বিসৰ্জন ঘাটৰ ফালে বাট চাই থাকিব লগা হয় হৈছে তেওঁলোকৰ। আৰু ভাৰতৰ ফালে কিন্তু যথেষ্ট মূৰ্তি বিসৰ্জনী আছে, করিমগঞ্জৰ বিসৰ্জন ঘাটত যদি কোৱা যায় এই মুহূৰ্তলৈকে প্ৰায় 50 কৰোৰ অধিক বিসৰ্জন হৈ গৈছে। আৰু যেন গভীৰ নিচালৈকে কিন্তু করিমগঞ্জৰ এইখন যে আমি অলপ দেখুৱাবলৈ চেষ্টা কৰিম, ইফালে যেন আচলতে অলপ দূৰত আহি গৈছোঁ আমি যদিও করিমগঞ্জৰ বিসৰ্জন দেখা গৈ আছে। এই করিমগঞ্জৰ বিসৰ্জন ঘাটত প্ৰায় 200 শতাধিক মূৰ্তি বিসৰ্জন হোৱাৰ সম্ভাৱনা আছে, এই মুহূৰ্তত প্ৰায় 50টা হৈ গৈছে। গতিকে গভীৰ নিচালৈকে আনকি অহাকালিও কিছুমান মূৰ্তি বিসৰ্জন হ'ব। গতিকে ভাৰতত কিন্তু বাংলাদেশৰ কোনো প্ৰভাৱ নাই, ভাৰতৰ যেন এইবাৰ দুৰ্গা পূজা যি করিমগঞ্জত কোনো ধৰণৰ প্ৰভাৱ পৰা নাই, যি অতি আড়ম্বৰে পূজা হৈছে আৰু আজি মা দেৱীৰ প্ৰতিমা বিসৰ্জন হৈ আছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।